হেল্ল' ফ্ৰেণ্ডছ, ছাইন উইথ সংগীতালৈ সকলোকে স্বাগতম জনালোঁ। আজি আপোনালোকলৈ লৈ আহিছোঁ এটা আলু পকৰীৰ ৰেচিপি, খুব সহজতে আৰু কম সময়তে বনাব পাৰি। আহকচোন তেতিয়াহ'লে কেনেদৰে বনাইছোঁ আপোনালোকে চাব। তিনিটা আলু মই টুকুৰা টুকুৰ কৰি বইল কৰি লৈছোঁ আৰু এটা পিঁয়াজ লৈছোঁ মিহিকৈ কাটি আৰু এটা কেঁচা জলকীয়া সৰুকৈ কাটি লৈছোঁ। আলুৰ বাকলিখিনি গুচাই মই ভালদৰে এনেদৰে চামুচ এখনেৰে পিটিকা কৰি লৈছোঁ আৰু এতিয়া ইয়াতে মই মিলাম ডাঙৰ চামুচেৰে তিনি চামুচ বেচন। আৰু এই পকৰি বনালে বেচনটো মিলাবই লাগিব, তেতিয়াহে আলুখিনি ভালদৰে ধৰি ৰাখিব, নহ'লে ভাজোঁতে মেল খাই যাব। আৰু বেচন দিয়াৰ পাছতেই মই এতিয়া ইয়াত কাটি ৰখা পিঁয়াজখিনি দি দিছোঁ আৰু লগতে জলকীয়াখিনিও দি দিছোঁ। আপোনালোকে জলকীয়া নিজৰ সোৱাদ অনুসৰি দিব পাৰে। আৰু এতিয়া ইয়াত দিছোঁ অকণমান হালধিৰ গুড়ি, এক চামুচ নিমখ দিছোঁ, লগতে দিছোঁ আধা চামুচ চাট মচলা আৰু দিছোঁ আধা চামুচ ৰেড চিলি পাউডাৰ, অকণমান জালুকৰ গুড়ি আৰু দিছোঁ অকণমান ধনিয়া পাত। ধনিয়া পাত বৰ বেছি নাছিলে সেইকাৰণে অকণমানেই দিছোঁ যিমান আছিলে। আৰু গোটেইখিনি এতিয়া মই ভালদৰে চামুচ এখনেৰে এনেদৰে মিলাই ল'ম। চামুচেৰে মিলাবলৈ অকণমান অসুবিধা হয় সেইকাৰণে হাতেদিয়ে মিলাই দিছোঁ। হাতেৰে মিলালে ধুনীয়াকৈ মছলাখিনি সোমাই যায়। এয়া মিশ্ৰণটো ৰেডি হৈ গ'ল। এতিয়া কেৰাহীত তেল গৰম কৰি ল'ম। এয়া কেৰাহীত তেল গৰম হৈ গৈছে, এতিয়া হাতেৰে অলপ অলপ কৰি এনেদৰে দি যাম। আৰু দিয়াৰ টাইমত গেছৰ ফ্লেমটো অলপ কমাই ৰাখিব লাগিব, নহ'লে গোটেইখিনি দিয়া হৈ গৈ মানে লাগি ধৰিব পাৰে প্ৰথমতে দিয়াখিনি। আলু পকৰীৰ এই ৰেচিপিটো খুব কম সময়তে আৰু একেবাৰে সহজতে বনাব পাৰি আৰু খাবলৈও টেষ্টি হয়। আপোনালোকে বনাই খাই চাব পাৰে। কেৰাহীখনত দিয়া হোৱাৰ পাছত আমি গেছৰ ফ্লেমটো অলপ বহাই দিব লাগিব আৰু 2-3 মিনিটমান ৰখাৰ পাছতহে এলুটি কৰি দিব লাগে, নহ'লে ভাগি যাব পাৰে। আৰু লুটিয়াওঁতে খুব সাৱধানেৰে এখন চামুচেৰে এনেদৰে মই লুটিয়াই দিছোঁ আৰু এটা ছাইড ধুনীয়াকৈ সিজি গৈছে। আৰু বৰ বেছি টাইম নালাগে এইটো সিজিবলৈ, যিহেতু আলুখিনি আগতে বইল হৈ আছেই, খালি মচমচীয়া হ'বৰ কাৰণেহে অলপ দেৰি এনেদৰে ৰাখি থ'ব লাগে। আৰু কালাৰটো খুব ধুনীয়া, এনে গোল্ডেন ব্ৰাউন হ'লে খাবলৈও ভাল লাগে আৰু দেখিবলৈও ভাল লাগে। আৰু এয়া আমাৰ আলু পকৰি ৰেডি হৈ গ'ল। ইমান ধুনীয়া লাগিছে চাওকচোন, দেখাত কালাৰটো ভাল হৈছে। এয়া আমাৰ খাবলৈ ভাল লগা টেষ্টি আলু পকৰি ৰেডি হৈ গৈছে। এতিয়া এখন জালি লগা হেতাৰে এনেদৰে উঠাই ল'ম। একেদৰে মই বাকী থকাখিনিও বনাই ল'ম। আৰু আজিৰ এই ৰেচিপিটো চাই আপোনালোকৰ যদি ভাল লাগিলে তেতিয়াহ'লে লাইক আৰু শ্বেয়াৰ কৰি দিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তেতিয়াহ'লে আজিলৈ আহিছোঁ, পুনৰ লগ পাম আৰু এটা নতুন ভিডিঅ'ৰ সৈতে। আজিলৈ আহিছোঁ, ধন্যবাদ। এয়া ওচৰৰ পৰা আপোনালোকক এবাৰ দেখাই দিছোঁ আৰু এতিয়া আবেলি গৰমে গৰমে চাহৰ লগত টমেটো চচ নাইবা বেলেগ চাটনিৰ সৈতে ধুনীয়াকৈ আপোনালোকে খাব পাৰিব।